নমস্কাৰ বন্ধু বান্ধৱীসকল, মই অনুৰাগ আৰু আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল অনুৰাগছ আছাম। আজি আমি এটা লাভ ষ্টৰী লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। লাভ ষ্টৰীটো লিখি পঠাইছে লখিমপুৰৰ পৰা। লখিমপুৰৰ পৰা লিখিছে পবিত্ৰ গগৈ আৰু তেখেতৰ গাৰ্লফ্ৰেণ্ডৰ বিষয়ে লিখিছে। আৰু তেখেতে লিখিছে, হাই অনুৰাগ দা, তেতিয়া মই এছ চি এছ ফাৰ্ষ্ট ইয়েৰ পঢ়ি আছোঁ। প্ৰথম চিনাকিত কোনো ধৰণৰ ফ্ৰেণ্ডছ নাছিল। তাৰপিছত লাহে লাহে লগ পালোঁ পূজাশ্ৰী, পাপৰি, তনুজা আৰু তৰালী। সিহঁতবোৰো মোৰ বহুত ভাল ফ্ৰেণ্ডছ আছিল। তাৰপাছত লাহে লাহে দিন বাগৰিব ধৰিলে আৰু সিহঁতকেইজনী মোৰ একেবাৰে ক্ল'জ হৈ পৰিল। সেই সময়ছোৱালৈকে মোৰ কোনো ধৰণৰ বেলেগ ক্ল'জ ফ্ৰেণ্ড নাছিল, মাথো সিহঁতকেইজনী আছিল মোৰ বেষ্ট ফ্ৰেণ্ড। তাৰপাছত এদিন হঠাতে এজনী বিউটিফুল ছোৱালী দেখা পালোঁ আৰু সেইজনী হৈছে তাই। সেইদিনা বতৰটো অলপ সেমেকা, অলপ চিমচিমীয়াকৈ বৰষুণ আৰু অলপ ৰিমিপ বতাহ। এটা গোলপীয়া ৰঙৰ ছাতি লৈ তাই কলেজৰ অভিমুখে আগুৱাই আহিছে আৰু মই তাইৰ পাছে পাছে এখোজ দুখোজকৈ মই আগবাঢ়িলোঁ তাইৰ সৈতে আৰু ক্লাছৰুম পালোঁগৈ। তাৰপাছত দেখোন পূজাশ্ৰীহঁতৰ ফ্ৰেণ্ড হয় তাই, আৰু মই আনন্দন মতলীয়া হৈ পৰিলোঁ। তাইৰ চকুৰ চাৱনিত যাদু আছে, তাইৰ ওঠৰ হাঁহি, সঁচাই বহুত ভাল লাগে তাইক। মই ৰ'ব নোৱাৰিলোঁ আৰু লগে লগে মই পূজাশ্ৰীৰ ওচৰত গ'লোঁ আৰু তাইক ক'লোঁ, মই তাইক ভাল পাওঁ, প্লিজ কৈ দিয়া তুমি। আৰু পূজাশ্ৰী পাগলীজনীয়ে গৈ কৈ পেলালে নহয় মই তাইক ভাল পাওঁ বুলি। তেতিয়া মোৰ বহুত ভয় লাগিলে, কিবা ক'ব, প্ৰথম চিনাকিতে লাভ ইউ ক'লোঁ সঁচাই। কিন্তু এটাই আশা, তাই বাবু কি ক'ব। আৰু সেই কথাটোকে ভাবি ভাবি মই চিন্তাত পৰিলোঁ, কি ক'ব তাই, মোক ভাল পাব জানো তাই। অলপ সময় মই ৰুমটোৰ শেষৰ বেঞ্চখনতে বহি থাকিলোঁ। তাৰপিছত পূজাশ্ৰী আহিল আৰু আহি কৈছে, পবিত্ৰ, তোক তাই ভাল নাপায়, অলপ গালি পাৰিছে তোক, প্লিজ শুন পবিত্ৰ, তই বাদ দিয়া তাইৰ কথা ভাবিবলৈ। তাই দেখোন তোক অকণো গুৰুত্ব নিদিয়ে, তোক বৰ বেয়াকৈ গালি পাৰিছে, প্লিজ বাদ দে। তাৰপিছত মই একেবাৰে ভাগি পৰিছিলোঁ। যাক মই ইমান আশা কৰি ভাল পাইছিলোঁ সি মোক গালি পাৰিছে, মনটো বেয়া লাগিছিলে অলপ। হ'লেও এটাই বিশ্বাস, যদি মই সঁচা ভাল পাইছোঁ তেনেহ'লে মোৰ ভাল পোৱাই নিজীয়াই থাকিব। আৰু মই মনটো বেয়া কৰি শেষৰ বেঞ্চখনতে বহিয়ে থাকিলোঁ। সেইদিনো তেনেকৈ গ'ল আৰু কলেজ ছুটিৰ পিছত ঘৰলৈ আহিলোঁ। সেইদিনা ওজাগৰে তাৰে কথাকে ভাবিলোঁ অকল, কিয় জানো টোপনি যাব খুজিলেও টোপনি নাহে। তাইৰ প্ৰতিচ্ছবিখনে যেন মোক বাৰে বাৰে আমনি কৰে। গোটেই ৰাতিটো তাইৰ কথাকে ভাবি থাকিলোঁ, কি যে ভাল লাগিল। আৰু পুৱাই মই 5 বজাতে উঠিলোঁ। সেইদিনা পুৱা মনটো একেবাৰে উকুল হৈ গ'ল। আজি ভাবিছোঁ তাইক মই নিজে ক'ম কিবা এটা, মই ক'লে বুজি পাব চাগে। আৰু পুৱাৰে পৰা সেই কথাটোকে ভাবি আছোঁ, তাইক লগ পালে আজি কি ক'ম, কিবা ক'ব, ভয়ো লাগে অলপ। সেইদিনা কলেজত গৈ মই প্ৰথম পূজাশ্ৰীক লগ কৰিছোঁ আৰু তাইক এটা ৰিকুৱেষ্ট কৰিছোঁ, পূজাশ্ৰী প্লিজ কিবা এটাটো কৰা, আৰু এবাৰ ক'লে বুজি পাইবা মানুহৰ মনে। তেতিয়া পূজাশ্ৰীয়ে হাঁহি এটা মাৰি কৈছে, অ'কে মই কৈ দিম, তোমাৰ নাম্বাৰটো দিয়া, মই তাইক দি দিম, তাই তোমাক ফোন কৰিব। মোৰ ভাল লাগিল তেতিয়া, কিন্তু মই তাইৰ নামটোকে নাজানো, কি নাম আছিল তাই। আৰু তেতিয়া ক'লে তাইৰ নামটো হিয়া। লগে লগে মই এটুকুৰা কাগজত মোৰ নাম্বাৰটো লিখি দিলোঁ আৰু পূজাশ্ৰীয়ে গৈ হিয়াক দিলেগৈ। কিছু সময় পাছতেই পূজাশ্ৰী মোৰ ওচৰলৈ আহিলে আৰু কৈছে, পবিত্ৰ, তোমাকো তাই ভাল পায়। আৰু এটা কথা শুনা, তাই ঘৰলৈ গ'লে তোমাক এটা কল কৰিব, তুমি ৰিচিভ কৰিবা। আৰু সেইদিনা সময়খিনি বৰ ভালকৈ পাৰ হৈ গ'ল। তেতিয়াৰ পৰা মই হিয়াৰ চকুযুৰিলে চাই ৰ'লোঁ আৰু তাইও
এটা হাঁহি মাৰে, খুব ভাল লাগে। সেইদিনা কলেজ ছুটিৰ পিছত মই ঘৰলৈ আহিলোঁ আৰু সন্ধিয়া মোলৈ এটা ফোন কল আহিছিল। হেল্ল', অথনিৰ পৰা ফোন কৰিছোঁ, তোমাৰ ফোনটো উঠাবলৈ ইমান দেৰি হয় নি? কোন হয়? হে প্ৰভু, মই হিয়াই কৈ আছোঁ। তুমি হিয়াই কৈছা? এইটো কাৰ নাম্বাৰ, তোমাৰ নেকি? আৰু এটা কথা শুনা, এইটো পাপাৰ ফোন, মই মিছ কল দিলেহে তুমি কল কৰিবা। অ'কে, তুমি যেতিয়াই মিছ কল কৰিবা মই তেতিয়াই তোমাক কল বেক কৰিম। বাই দ্য ৱে, তুমি কি কৰিছা এতিয়া? মই তোমাৰ লগত কথা পাতি আছোঁ। আরে বাবা, সেইটো কথা সোধা নাই, ইয়াৰ আগত কি কৰিছিলা? ইয়াৰ আগত মই তোমাৰ কথাকে ভাবি আছিলোঁ আৰু তুমি কল কৰিলা, থেংক গড। মিছা মাতিব আহিছা? হয় দিয়া, মই সকলো কথা মিছাই কওঁ ন। আরে বাবা, জাষ্ট ধেমালি কৰিলোঁ, তাতে ইমান চিৰিয়াছ হ'ব লাগে নেকি? হ'লেও তেনেকুৱা ধেমালি কৰে নেকি? প্লিজ আজিৰ পৰা তেনেকুৱা ধেমালি নকৰিবা মোৰ লগত, মই বেয়া পাওঁ। অ'কে বাবা, মই তোমাক কেতিয়াও তেনেকুৱা নকৰোঁ। নহ'ব, তেনেকে নহ'ব, আগত প্ৰমিছ কৰা। অ'কে, আই প্ৰমিছ ইউ। ৰিয়েলি? ৰিয়েলি কৈছোঁ। ঠিক আছে, এতিয়া তুমি কি কৰি আছা? নাই, এনেই আছোঁ ৰুমতে। চাহ খালা? ন, মই চাহ নাখাওঁ। অ', কিয় নোখোৱা? মই আগৰ পৰা চাহ নাখাওঁ। অ', সেইটো কথা। ঐ, কাইলৈ কলেজ আহিবানে? যাম, কাইলৈ আকৌ কিয় কলেজ নাযাম? কলেজ নগ'লে দেখোন তোমাক দেখাই নাপাম, আৰু তোমাক নেদেখিলে মোৰ যে ভালেই নালাগে। অ'কে, দেন কাইলৈ কলেজে লগ পাম। নাও ৰাখিছোঁ, এতিয়া পাপা আহিব সময় হৈছে। নহ'ব নহ'ব নহ'ব, এতিয়া ফোন কৰিছিলাহে, কথা দেখোন পতাই নাই, আৰু অলপ পাতোঁ। এইটো কিবা মোৰ ফোন নে এইটো পাপাৰ ফোন হে? পাপাৰ ফোন, বাট আৰু অলপ কথা পাতিম। অ'কে, কথা পাতিম, কিন্তু এতিয়া পাপাই গম পাব, আৰু পাপাই গম পালে আজিৰ পৰা কথা পতা বন্ধ। কথাটো সঁচা, দেন বাই বাই, লাভ ইউ। লাভ ইউ টু। অ'কে, বাই বাই। অ'কে, বাই। আৰু এনেকৈয়ে আমাৰ প্ৰেম বহুত গভীৰ হ'ল। কলেজত যেতিয়াই ফ্ৰী থাকোঁ তাই আৰু মই বাহিৰলৈ ওলাই আহোঁ আৰু মনৰ কথা পাতোঁ। বহুত মৰমৰ মাজেৰে আমাৰ এটা বছৰ পাৰ হ'ল। এদিন হঠাতে আমাৰ কথা সিহঁতৰ ঘৰত গম পালে আৰু তাইক বৰ বেয়াকৈ মাৰধৰ কৰিলে। তাৰপিছত তাই মোক ফোন কৰিবলৈ বাদ দিলে আৰু তাই কলেজো নোহোৱা হ'ল। তাৰপিছত তাই কলেজ নহা দেখি মই এদিন সিহঁতৰ ঘৰলৈ ওলালোঁ আৰু সিহঁতৰ ঘৰত গৈ পালোঁগৈ। তেতিয়া তাই আৰু মাক আছিল। তাই আঁতৰৰ পৰাই ইংগিত দি সুধিছে, কিয় আহিছা? মাক ওচৰত থকা দেখি মই ক'লোঁ, কলেজ কিয় নাই যোৱা তুমি? আৰু লগে লগে মাক ভিতৰলৈ সোমাই গ'ল। তাৰপিছত তাই মোৰ ওচৰত আহি কৈছে, কিয় আহিব লাগে? তেতিয়া মই ক'লোঁ, কলেজ কিয় নাই যোৱা, ইমান দিন হ'ল, বহুত মিছ কৰিছোঁ তোমাক, সেইবাবে তোমাক ক'বলৈ আহিলোঁ, ফোন কৰিছোঁ, ফোনো ৰিচিভ নকৰা। আৰু তাই ক'লে, মোৰ অলপ প্ৰব্লেম হৈ আছে, কাইলৈৰ পৰা যাম কলেজ। তেতিয়া মই ক'লোঁ, ঠিক আছে, কাইলৈ আহিবাতো, তেনেহ'লে এতিয়া যাওঁ, বাই। আৰু তাই ক'লে, ৰ'বা চাহ কৰোঁ। অলপ সময় তাতে বহিলোঁ, চাহ খালোঁ আৰু ঘৰলৈ ঘূৰি আহিলোঁ। আৰু পিছৰ দিনা তাই কলেজ বৰ দেৰিকৈ আহিছে, তাই নহালৈকে যেন মোৰ ভালেই লগা নাছিলে। তাইৰ লগত কথা পাতিম বুলি বাৰে বাৰে ওচৰলৈ যাওঁ আৰু তাই আঁতৰি যায়, ধৰিব পৰা নাই কি হৈছিল। আৰু সেইদিনা কলেজ ছুটিৰ পিছত তাই মোক এবাৰো মাত নিদিলে, কিন্তু সন্ধিয়া মোক এটা ফোন কৰিছিল। হেল্ল' হিয়া, আজি তুমি মোক কিয় এনেকুৱা কৰিলা? পবিত্ৰ, তুমি মোক পাহৰি যোৱা, তুমি আৰু মোক কেতিয়াও নিবিচাৰিবা।
আৰু মোক বিচাৰি এই ফোনটোলৈ কেতিয়াও ফোন নকৰিবা। হিয়া, তুমি তুমি এবাৰ কি কৈছা? কি বকিছা তুমি? তাৰমানে তুমি তুমি ইমান দিনে মোৰ লগত অভিনয় কৰিছিলা? এ হিয়া, কিয় এনেকুৱা কৰিলা তুমি মোক? হা, কিয় কৰিলা? পবিত্ৰ, মই তোমাক বহুত ভাল পাওঁ, কিন্তু প্লিজ পবিত্ৰ, লিভ মি এলন। মই তোমাক কাবু কৰিছোঁ মোৰ জীৱনৰ পৰা আঁতৰি যোৱা তুমি। হ'ব, বাই, তুমি মোক আৰু ফোন নকৰিবা। হেল্ল' হিয়া, মোৰ কথাটো শুনাচোন। হেল্ল' হেল্ল' এই হিয়া, হেল্ল' হেল্ল' শেষ প্ৰেমৰ উপহাৰ এয়াই। তাইকটো মই কোনোদিনেই বেয়াকৈ কোৱা নাছিলোঁ। মইতো ৰিয়েল ভাল পাইছিলোঁ, বহুত ভাল পাইছিলোঁ, মোৰ মোৰ নিজতকৈ বেছি। তাই মোক ভাল পায়, কিন্তু মই তাইৰ লাইফত যোৱাটো কিয় নিবিচাৰে? এই প্ৰশ্নটোৰ উত্তৰ মই আজিলৈকে পোৱা নাই। কিয় এনেকুৱা ক'লে? তাই য'তে আছে, যদি মোৰ কথাটো শুনিছে, দেন ৰিপ্লাইটো দিব বুলি আশা কৰিলোঁ। তাই মোক কিয় তেনেকৈ ক'লে? নমস্কাৰ বন্ধু বান্ধৱীসকল, এয়া আছিল আজিৰ লাভ ষ্টৰী। লখিমপুৰৰ পৰা লিখিছিলে পবিত্ৰ গগৈ। ষ্টৰীটো কেনেকুৱা পালে এটা কমেণ্ট কৰি জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক কৰি দিব আৰু বন্ধুসকলৰ লগতো শ্বেয়াৰ কৰিব। লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, কিয়নো আপোনালোকে এনেধৰণে সহযোগ কৰিলে আমি বহুত উৎসাহ পাওঁ নতুন ভিডিঅ' কৰিবলৈ।